ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত দীৰ্ঘদিনৰ পৰা চলি আহিছে বনধ্বংসযজ্ঞ। দিনে নিশাই দুষ্ট চক্ৰই কাটিছে ৰাষ্ট্ৰীয় উদ্যানৰ মূল্যৱান গছ। কাটি তহিলং কৰা গছৰ কুণ্ডা পাৰ হৈ ব্ৰহ্মপুত্ৰৰ মাজেৰে ডিব্ৰুগড়ৰ ৰহমৰীয়াকে ধৰি কেইবাটাও স্থানলৈ। এই কাঠৰ কুণ্ডাৰ বাবেই ৰহমৰীয়াৰ লগতে কেইবাটাও প্ৰান্তত গঢ়ি উঠিছিল অবৈধ কাঠৰ মিল। এক গোপন সূত্ৰৰ ভিত্তিত বৃহস্পতিবাৰে চাবুৱা ৰাজক চক্ৰৰ ৰহমৰীয়াত অৰ্থনৈতিক অপৰাধ তদন্ত সংস্থাৰ তীব্ৰ অভিযান চলে। সংস্থাৰ উপ অধীক্ষক মঞ্জু আহমেদৰ নেতৃত্বত চলিছিল অভিযান। এই অভিযানত ৰহমৰীয়াত বৃহৎ পৰিমাণৰ অবৈধ কাঠ খোলা মিল আৰু কাঠ জব্দ কৰিছে অভিযানকাৰী দলে। উপ অধীক্ষক মঞ্জু আহমেদৰ নেতৃত্বত গুৱাহাটীৰ পৰা গৈছিল অভিযানকাৰী দল। অভিযানত বৃহৎ বৃহৎ কাঠৰ কুণ্ডা উদ্ধাৰ কৰে দলটোৱে। সকলো কুণ্ডাৰে জোখ মাপ কৰে দলটোৱে। কাঠ খোলা কেইবাটাও মিলো কাঠ ফালি থকা অৱস্থাতেই জব্দ কৰিবলৈ সক্ষম হয়। কেইবাখনো ট্ৰাকত জব্দকৃত কাঠৰ কুণ্ডাসমূহ উঠাই লৈ যোৱাৰ ব্যৱস্থা কৰে তদন্তকাৰী দলে। জব্দকৃত কাঠখিনি মূল্যৰ সম্পৰ্কত সংস্থাটোৱে অৱগত কৰা নাই যদিও বিভাগীয় শীৰ্ষমহলৰ নিৰ্দেশ আৰু গোপন খবৰৰ ভিত্তিত অভিযান চলিছিল বুলি জানিবলৈ দিয়ে দলটোৱে। ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত বন ধ্বংসযজ্ঞ চলাৰ অভিযোগ উত্থাপন কৰি আহিছিল স্থানীয় ৰাইজে। আৰু ৰাষ্ট্ৰীয় উদ্যানখনৰ মূল্যৱান কাঠ ব্ৰহ্মপুত্ৰৰ বুকুৰে পাৰ কৰি ৰমৰমীয়া কাঠৰ ব্যৱসায়ী চলাই আহিছিল কেইবাটাও দুষ্টচক্ৰই। গুৱাহাটীৰ পৰা অহা দলটোৰ অবৈধ কাঠ খোলা মিলৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ অন্য স্থানতো অভিযান চলাৰ সম্ভাৱনা আছে। এইটো কিমান দিনৰ পৰা চলি আছে সেইটো তথ্য আমি এইটো পোৱা নাই। ছেকেণ্ডলি আমিতো গুৱাহাটীৰ পৰা আহিছোঁ, বিআইঅ'ৰ পৰা আহিছোঁ। তাতে আমি স্পেচিফিক এটা খবৰ লৈ পেলাই আহিছিলোঁ। ইয়াতে আমি দেখিছোঁ যে কিছু তাত আছে, লগ আছে, মেচিন আমাৰ এতিয়া পাইছোঁ যে পাঁচটা সমিলৰ ইয়াতে ব্যৱস্থা কৰা আছে। সেই অনুপাতে আমি আহিছোঁ আৰু কাম চলি আছে। এতিয়াও আমি মেজাৰমেণ্ট কমপ্লিট হোৱা নাই কিমান আছে কি গোটেইখিনি হ'লে। আৰু ছেকেণ্ডলি আমাৰ হৈছে কি, আমাৰ গোটেই বিতং তথ্যখিনি আমি হেডকোৱাৰ্টাৰৰ পৰা ইছ্যু হ'ব, আপোনালোকে পিছত গোটেই ডিটেইলটো পাব। আৰু জিলাখনত চাওক, সেইটো সেইটো তেনেকুৱা সম্ভাৱনা আছে বা নাই তেনেকুৱা একোৱেই ক'ব নোৱাৰি। ইয়াৰ পৰা আমি কি তথ্য পাওঁ কি নাই তাৰ ওপৰত ডিপেণ্ড কৰিব। মই তাকে কৈছোঁ যে তেনেকুৱা আমাৰ প্লেনটো, প্ৰথম কথা আমাৰ প্লেনটোতো ইণ্টাৰনেল প্লেন থাকে, সেইটোৰ বিষয়ে এতিয়া ক'ব পৰা অৱস্থাত নাই। ছেকেণ্ডলি আমাৰ কি হ'ব নহ'ব এইটো পৰৱৰ্তী পৰ্যায়ত দেখা যাব।